গুড মৰ্ণিং। শিমলাৰ ৰাতিপুৱাৰ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আমাৰ হোটেলৰ খিৰিকীৰে ইমান ধুনীয়া লাগিছে। গোটেই পাহাৰৰ ওপৰত কুঁৱলি, সূৰ্যটো অলপ অলপ পোহৰ ওলাইছে আৰু তলৰ ফালে একোৱে দেখা নাপায়। ঘৰবিলাক চব কুঁৱলি কুঁৱলি। আমি শিমলাত যিখন হোটেলত আছিলোঁ আজি অলমষ্ট চেক আউট কৰিবলৈকে ওলাইছোঁ। আমি থকা হোটেলখনৰ নাম হৈছে ভিভা হেইটছ। ইয়াতে এক ৰাতিয়ে থাকিলোঁ বাৰু আমি, আৰু ইয়াৰ পিছত আমাৰ যিখিনি চাবলগীয়া আছে শিমলাত বাকীখিনি কালি শেষেই হৈ গৈছে। যদিও কিবা কিবি অলপ আছে সেইখিনি আমি বাটত পাম মানালীলৈকে গৈ থকা অৱস্থাত। সৌজন হৈছে আমাৰ ড্ৰাইভাৰ দাদা, নাম হৈছে অমি ঠাকুৰ আৰু ঘৰ শিমলাতে। দাদাজন কিন্তু বহুত ভাল আছিল। আমাৰ কেব কেতিয়াবাৰ পৰা ৰখি আছে, আমাৰ ঠিক 8টাত ওলাব দিছিল কিন্তু আমাৰ অকণমান দেৰি হ'ল, 8:10 হ'ল। এইখনে আমাৰ হোটেল ভিভা হেইটছ। এতিয়া আমি যাবলৈ ওলাইছোঁ। আমি সোমাইছোঁ এতিয়া ইয়াতে ব্ৰেকফাষ্ট কৰিব। ৰাতিপুৱা 10টা বাজি গ'ল আৰু খাইছোঁ আমি, এওঁ খাইছে পুৰি চব্জি আৰু মই কালিৰ দৰে খাইছোঁ আলু পিটিকা আৰু ভাত। মোৰ তাৰমানে গাটো অকণমান বেয়া লাগি আছে, সেইকাৰণে বেলেগ হ'লে খাব নোৱাৰিলোঁ হয়। সেইকাৰণে আলু বইল আৰু ভাতকে খাইছোঁ। সিহঁতে বুজিও নাপায় কি ক'ব খুজিছোঁ। আমি হয়তো অসমীয়াবিলাকেহে খাওঁ আলু বইল ভাত ভাল পাওঁ। সেইখিনি খোৱাৰ পিছতে আকৌ আমি যাম আৰু, আমাৰ ড্ৰাইভাৰজনে খোৱা হ'লেই বাৰু। ভাল লাগিছে গৈছিলে। ৰেষ্টুৰেণ্টৰ আগৰ গোলাপ ফুলকেইজোপি বৰ ধুনীয়াকৈ ফুলি আছিল আৰু সেইকাৰণে অকণমান কেমেৰাত ধৰি ৰাখিলোঁ। আমি যদি লেফ্ট চাইডৰ ৰাস্তাটোৰে গ'লোঁ হয় তেতিয়াহ'লে চণ্ডীগড়ত ওলালোঁ হয়, আৰু এতিয়া আমি আকৌ মানালীৰ ফালে আহি আছোঁ। বহুত দূৰ, প্ৰায় 250 কিলোমিটাৰ হ'ব শিমলাৰ পৰা মানালীলৈকে। আৰু এতিয়া আমি আধামান আহিলোঁ আৰু আছেই চাগে 90 কিলোমিটাৰমান, এতিয়া গৈ পাওঁ। হিমাচল প্ৰদেশৰ প্ৰাকৃতিক সৌন্দৰ্য সঁচাকৈ বহুতেই মনোমোহা আৰু সেয়েহে এইখন ষ্টেটৰ মেইন ইনকাম চ'ৰ্চ হৈছে টুৰিজম। আমি আহি পাইছোঁ এতিয়া সুন্দৰনগৰ, মানে হিমাচলৰ এখন ধুনীয়া ঠাই নগৰ। আৰু এইটো আমি ৰৈছোঁ সুন্দৰ নগৰ হ্ৰদ যিটো আছে। সেইটোৱে হৈছে মানে বিখ্যাত সুন্দৰ নগৰ হ্ৰদ। পানীটো বহুত ধুনীয়া, পৰিষ্কাৰ, সেউজীয়া সেউজীয়া। আৰু ইয়াৰ এটা নদীও পাৰ হৈ আহিছিলোঁ, সেইটোৰ পানীটো এনেকুৱা কালাৰে, প্ৰায় সেউজীয়া ধৰণৰ। আৰু সুন্দৰ নগৰত এখন মেলাও হৈ আছে এমাজুৰিত। এইখন মেলাখনৰ নাম হৈছে মালোৱাৰ মেলা, কিন্তু তাতে আমাৰ ধৰক আন্তঃৰাষ্ট্ৰীয় বাণিজ্যিক মেলাৰ নিচিনা। সোমাবলৈ নহ'ল আৰু, আমাৰ টাইমো লাগিব, এমাহ জুৰি চলে আৰু বহুত ডাঙৰ মেলা। এইটো হ্ৰদ হৈছে পাণ্ডুদাম, পাণ্ডুদাম লেক। আমি পাইছোঁ, এয়া আমি পাইছোঁ পাণ্ডুদাম হ্ৰদ, ধুনীয়া লেক এটা যিটো আমি এটা আগতে চাই আহিলোঁ, সুন্দৰ লেক। সেইটোতকৈ বহুত ধুনীয়া ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্যটো। আৰু মই এটা কথা লক্ষ্য কৰিছোঁ যে পানীবিলাক চব নদীয়ে হওক বা হ্ৰদৰে হওক, পানীবিলাক অলপ সেউজীয়া কালাৰৰ, ভাল লাগিছে।
চাকচোন ইমান ধুনীয়া লাগিছে মানে নদীটো লগ লাগি কিবা এটা নদী লগ লগা বুলি কৈছিল এতিয়া মনত নাই বাৰু মানালিলৈ অহাৰ ৰাস্তাটো বহুত বনাই আছে টাৰ্মিনেলবিলাক নতুন নতুনকৈ বনাই আছে বহুত বেয়া শিমলাত কিন্তু ইমান বেয়া ৰাস্তা পোৱাই নাছিলোঁ চব ধুনীয়া ৰাস্তা আছিল পাহাৰ কাটি কাটি বনোৱাটো ইমানো সহজ নহয় বাৰু এয়া চাওক আমাৰ পিছফালে মানালিলৈকে আহি থকা কিমান টুৰিষ্ট গোটেইবিলাক কাৰে বাছ নচলে পাহাৰুৱা ৰাস্তাৰ কাৰণে চব কাৰে চলে আগে পিছে কাৰে কাৰ আৰু ৰাস্তাৰ কামবিলাক চলি থকাৰ কাৰণে বহুত অসুবিধা হৈছে বহুত ধূলি পাইছোঁ ৰাস্তাটোত কুলু জিলাত সোমাইছো এইটো ব্যাজ নদী য'তে গ'লেও মানে এইটোহে পাই আছো আমি বহুতবাৰ ঘূৰি পকি ঘূৰি পকি আৰু এই যে আমি চাই আহিছিলো সুন্দৰ লেক তাৰে তাৰে সেইটোৱে বিশেষত্ব যে ব্যাজ নদীৰ পানীটো তালৈকে যায় কেনেকুৱাকৈ যায় আৰু ক'ব নোৱাৰোঁ কেনেকৈ যায় এইটোৱে ইয়াতে নদীটো বহুত ডাঙৰকৈ পাইছোঁ বাকী বাটত যিমান ঠাইত পাইছোঁ চবতে সৰু সৰুকৈ পাইছোঁ এইখন কুলু টাউন মেইন টাউন আৰু জিলাৰ এইখন হৈছে মোৰ দিনটোৰ ফেভৰেট ফটো বহুত মৰম লাগিছে তাত কুফ্ৰি চহৰ পালোঁ এয়া আমি পাইছোঁ এটা বৈষ্ণো দেৱী মন্দিৰ তাতে বহুত টুৰিষ্ট বহুত আহিছে দেখিছে আপোনালোকে টুৰিষ্ট বহুত আছে যাওঁ ভিতৰলৈকে কেনেকুৱা ইমান ধূলা চুলি স্কিনৰ অৱস্থা বেয়া হৈ গৈছে ইয়াতে জোতা ৰাখিব লাগিব জোতা চেণ্ডেল তলতে থৈ আহিব লাগে আমি উঠি আহিছোঁ এতিয়া ধুনীয়া ধুনীয়া পৰ্ট্ৰেইট ভাল লাগিছে পিছত বাৰু তাতে আমি কিতাপো কিনিলোঁ কেইখনমান আৰু তাৰপিছত নৈবদ্য ল'লোঁ লৈ মন্দিৰৰ ভিতৰলৈকে গ'লোঁ আৰু মন্দিৰৰ ভিতৰখন ভালদৰে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ কাৰণ তাতে কেমেৰা নিয়াটো নিষেধ আছিল মন্দিৰত কি সুৰংগ দি যাব লাগিব নেকি
Oh my god! It's the mundir ki khurongora jabo laga hoise. Etu ami aisu hibo gufa mundir pra ulai. Phoy laga. যদিও এটো বৈষ্ণো দেৱী মন্দিৰ কিন্তু বহুকেইটা মন্দিৰ একেলগে ইয়াতে আছে ওপৰৰ পৰা তললৈকে ক্ৰমান্বয়ে বেলেগ বেলেগ মন্দিৰ আমি পাই গৈ থাকোঁ আৰু সঁচাকৈ প্ৰতিটোৱে ধুনীয়া আৰু মন্দিৰকেইটা নিৰ্মীয়মান অৱস্থাতেই আছে এইটো মহালক্ষ্মীৰ মন্দিৰ বহুতে ফটো লোৱা দেখা পাই ময়ো সেই চাঞ্চতে অকণমান ৰেকৰ্ডিং কৰি ল'লোঁ বহুত ভালদৰে কৰিব পৰা নাই বাৰু কিন্তু তথাপিও মন্দিৰৰ ভিতৰৰখিনি অকণমান দেখুৱাব বিচাৰিছোঁ মন্দিৰৰ পৰা ব্যাস নদীৰ তো দেখুৱাইছো নাজানো কি কি মন্দিৰ পাম ইয়াতে ছয় সাতটামান মন্দিৰ আছে একেলগে আৰু ধুনীয়া লাগিছে ইমান কাৰুকাৰ্য খোদিত মন্দিৰ তাৰমানে এইটো হৈছে মহা সৰস্বতী মন্দিৰ মূৰ্তিবিলাক সকলোবিলাক প্ৰায় মাৰ্বল পাথৰৰে মন্দিৰটো সঁচাকে বহুত ধুনীয়া লাগিছে আৰু আমি সোমাইছোঁ এতিয়া ভিতৰৰ যিটো মহাদেৱৰ মন্দিৰ তাতে মূৰ্তি আৰু লিংগ দুটাই আছে আৰু ওচৰতে শনিদেৱৰো মূৰ্তি আছে বাহিৰৰ পৰা অকণমান ভিডিঅ' কৰিলোঁ ভাবিছোঁ বুজাৰিয়ে কিবা বেয়াকৈ ক'বও পাৰে ৰেকৰ্ডিং কৰিলে যিহেতু শনি মহাৰাজৰ সৰিয়হৰ তেল প্ৰিয় সেইকাৰণে অকণমান তেওঁক তেল আমি জ্ঞাপন কৰিলোঁ এইজন হৈছে সন্ত সেৱক দাস যিয়ে গোটেইখিনি
মন্দির প্রতিষ্ঠা করেছে প্রতিষ্ঠা করেছিল 1964 সনত আর পূজারী গড়ি কোয়া মতে মানে তলর গুফা যে গুফাত মা বৈষ্ণবীয় দেখা দিয়েছিল আর ইয়ারে যেটু প্রথম শিবলিঙ্গ সেইটা 1964 সনতে ইয়াতে উদ্ধার হয়েছে তারপর বিভিন্ন স্টোনের শিবমূর্তি শিবলিঙ্গ এইবিল স্থাপিত করা হয়েছে আর পঞ্চমুখী মহাদেব আর কি কি মহাদেব আছে যিহেতু শিমলাৰ পৰা মানালীলৈকে পথছোৱা অতিকৈ দীঘলীয়া প্ৰায় 8-9 ঘণ্টা জুৰি গতিকে আমি বাটত বহুকেই ঠাইত ৰখিছোঁ তাৰ ভিতৰত এইটো মন্দিৰটো প্ৰধানকৈ চালোঁ আৰু বিশেষ একো চোৱা নাই ৰাধাকৃষ্ণ মন্দিৰ সন্তজনৰ নিবাসস্থল আৰু তেওঁ ইয়াতে আছিল আৰু এইটো গুফাতে তাৰমানে ভগৱান বৈষ্ণৱীৰ মাতাক দেখা পাইছে সি এই গুফাতে আছিল আৰু ইয়াতে সমাধি লৈ লৈছিল তেওঁ সৰু এখন দোকান আছে আৰু ইয়াতে কোনোবাই কি ইচ্ছা কৰিলে ল'ব পাৰে আমিও ইয়াতে কেইপদমান বস্তু কিনিলোঁ ঘৰলৈকে মন্দিৰৰ পৰা ওলাই পাতত কুফ্ৰী যিখন মলত ৰৈছিলোঁ তাতে ইমানবিলাক ভিডিঅ' কৰা নহ'ল আৰু আমি গুচি আহিলোঁ মানালীলৈকে